নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে কেইবাটাও ব্ৰেকিং নিউজ আজি এই 5 মিনিটৰ ভিডিঅ'টোৰ যোগেদি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনে ধৰণৰ খবৰবোৰ পাই থাকিবলৈ হলে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টো এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ নাপাহৰিব নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে কেইবাটাও ব্ৰেকিং নিউজ বন্ধুসকল আজি প্ৰথমটো খবৰ হৈছে 49 টকা খৰচ কৰি লাভ কৰিলে 1.5 কোটি টকা 49 টকা খৰচ কৰি এজন ব্যক্তিয়ে লাভ কৰিলে 1.5 কোটি টকা নিহাৰ ভিতৰতে কোটিপতি হৈ পৰিল সাহাবুদ্দিন দেওবাৰে ৰোজা ৰাখি থকাৰ মাজতে সাহাবুদ্দিনে লাভ কৰিলে এক ডাঙৰ খবৰ 1.5 কোটি টকা হঠাৎ সোমাল সাহাবুদ্দিন মুনচিৰ একাউণ্টত অনলাইন গেম খেলি সাহাবুদ্দিনে সলনি কৰিলে নিজৰ ভাগ্য অনলাইনত ক্ৰিকেট খেলা সাহাবুদ্দিনৰ ঘৰ মধ্যপ্ৰদেশত দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ ৰমজানৰ ফিতৰা 70 টকা নিৰ্ধাৰণ ইছলাম ধৰ্মী লোকলৈ ডাঙৰ খবৰ অসম সুন্নী মাদ্ৰাছা শিক্ষা পৰিষদে নিৰ্ধাৰণ কৰিছে ফিতৰাৰ পৰিমাণ 2023 বৰ্ষত ৰমজানৰ ফিতৰা 70 টকা নিৰ্ধাৰণ মঙলদৈত কেইবাটাও ইছলামিক সংস্থাৰ বৈঠকত এই সিদ্ধান্ত ইছলাম ধৰ্মী লোকলৈ ডাঙৰ খবৰ অসম সুন্নী মাদ্ৰাছা শিক্ষা পৰিষদে নিৰ্ধাৰণ কৰিছে ফিতৰাৰ পৰিমাণ 2023 বৰ্ষত ৰমজানৰ ফিতৰা 70 টকা নিৰ্ধাৰণ দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ নৰজিল হল প্ৰতিবাদ ইংৰাজী ভাষাতে ছপা হল ষষ্ঠ শ্ৰেণীৰ গণিত আৰু বিজ্ঞানৰ পাঠ্যক্ৰম অৱশেষত অসম চৰকাৰী বিদ্যালয় অন্তৰ্ভুক্ত হল ইংৰাজী ভাষা ইংৰাজীতে ছাত্ৰ-ছাত্ৰীক শিক্ষাদান কৰাৰ আকুৰ্গু স্থিতিৰে শিক্ষা বিভাগে ইংৰাজী ভাষাতে ছপা কৰিলে ষষ্ঠ শ্ৰেণীৰ গণিত আৰু বিজ্ঞানৰ পাঠ্যক্ৰম উল্লেখ্য যে অসমৰ চৰকাৰী বিদ্যালয়ত ইংৰাজী ভাষাত শিক্ষাদান কৰাৰ বাবে চৰকাৰে গ্ৰহণ কৰা সিদ্ধান্তৰ পিছতে ৰাজ্যজুৰি সৃষ্টি হৈছিল প্ৰতিবাদৰ ঢৌ বিৰোধী ৰাজনৈতিক দলৰ পৰা আঞ্চলিক দললৈকে সকলোৱে চৰকাৰৰ এই সিদ্ধান্তৰ বিৰোধিতা কৰিছিল চৰকাৰৰ আকুৰ্গু স্থিতিক সমালোচনা কৰিছিল কেইবাগৰাকীও বুদ্ধিজীৱীয়ে কিন্তু এই সকলোবোৰ প্ৰতিবাদক আওকাণ কৰি অসম চৰকাৰৰ শিক্ষা বিভাগে শেহতীয়াকৈ ইংৰাজী ভাষাতে ছপা কৰি উলিয়ালে ষষ্ঠ শ্ৰেণীৰ দুটাকৈ বিষয়ৰ পাঠ্যক্ৰম অৱশ্যে যিসকলে অসমীয়াতে পঢ়িব বিচাৰে সেইসকল শিক্ষাৰ্থীৰ বাবে অপচনেল হিচাপে অসমীয়া ভাষাও ৰাখিছে শিক্ষা বিভাগে দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ ধুমুহা শিলাবৃষ্টিৰ ফলত টছনছ কাছাৰৰ দক্ষিণ ঢলাই প্ৰচণ্ড শিলাবৃষ্টিৰ ফলত ঠায়ে ঠায়ে 1 ফুটতকৈ অধিক বৰফৰ দম বান্ধে মাত্ৰ 10 মিনিটৰ অকাল ধুমুহাই সকলো ছিন্ন ভিন্ন কৰি গছ-গছনি ঘৰ আদি বাগৰি পৰাত কেইবাজনো লোক আহত হোৱাৰ লগতে কিছু গৰু ম'হৰো মৃত্যু ঘটিছে দেওবাৰে অহা এজাক ধুমুহাই দক্ষিণ ঢলাইৰ চান্দিঘাট শ্বেয়াৰৰাটল জামালপুৰ আৰু ৰাজনগড় গ্ৰাম পঞ্চায়তৰ কেইবাখনো গাঁও টছ কৰে বহুকেইটা ঘৰৰ মূধচহ উৰুৱাই নিয়ে ধুমুহাই ঠায়ে ঠায়ে উভালি পৰে বিদ্যুতৰ খুঁটা প্ৰচণ্ড শিলাবৃষ্টিৰ ফলত ঠায়ে ঠায়ে 1 ফুটতকৈও অধিক বৰফৰ দম বান্ধে মাত্ৰ 10 মিনিটৰ অকাল ধুমুহাই সকলো ছিন্ন ভিন্ন কৰি পেলাই জানিব পৰা মতে গছ-গছনি ঘৰ আদি বাগৰি পৰাত কেইবাজনো লোক আহত হোৱাৰ লগতে কিছু গৰু ম'হৰো মৃত্যু ঘটিছে যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে শস্য পথাৰো দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ ভাৰতীয় ছোৱালীৰ ভৱিষ্যত সুৰক্ষিত কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ এক অভিনৱ প্ৰয়াস কন্যা সন্তান থাকিলে পাব 15 লাখ টকা পৰিয়ালত যদি কোনোবা ছোৱালী থাকে তেন্তে উচ্চ শিক্ষা আৰু বিয়াৰ কথা চিন্তা নাই এতিয়া দেশৰ বেংক আৰু ডাকঘৰসমূহে ছোৱালীৰ বাবে এটা ডাঙৰ অফাৰ আগবঢ়াইছে ইয়াৰ জৰিয়তে অভিভাৱকসকলে ছোৱালীৰ ভৱিষ্যতৰ বাবে চিন্তা কৰিব নালাগে সুকন্যা সমৃদ্ধি যোজনাৰ জৰিয়তে দেশৰ জনসাধাৰণৰ কথা চিন্তা কৰি আগবঢ়াইছে এই বিশেষ আঁচনি এই আঁচনিৰ অধীনত একাউণ্ট খুলিলে আপোনাৰ কন্যাৰ উচ্চ শিক্ষাৰ বাবে 15 লাখ টকা লাভ কৰিব পাৰিব আনকি শিশুটিৰ বিয়াৰ আৰ্থিক ব্যৱস্থাও হ'ব পাৰে এই আঁচনিৰ জৰিয়তে কিন্তু এই সুকন্যা সমৃদ্ধি যোজনাত একাউণ্ট খোলাৰ সন্দৰ্ভত চৰ্তসমূহ তলত বৰ্ণনা কৰা হ'ল একাউণ্ট খোলাৰ প্ৰক্ৰিয়া সুকন্যা সমৃদ্ধি যোজনাৰ অধীনত একাউণ্ট খুলিবলৈ কন্যা সন্তানৰ বয়স 10 বছৰৰ ভিতৰত হ'ব লাগে অৰ্থাৎ ছোৱালীৰ বয়স 10 বছৰতকৈ বেছি হ'লে পিতৃ-মাতৃয়ে এই আঁচনিৰ সুবিধা ল'ব নোৱাৰে প্ৰথম দুগৰাকী কন্যাৰ একাউণ্ট কেৱল পিতৃ-মাতৃয়ে খুলিব পাৰিব এই ক্ষেত্ৰত যদি প্ৰথম কন্যাৰ পিছত যমজ কন্যা জন্ম হয় তেন্তে তিনিওটাৰে একাউণ্ট খুলিব পাৰিব
এই আঁচনিৰ সৰ্বোচ্চ সুবিধা লাভ কৰিবলৈ অভিভাৱকে বেংকৰ কাষ চাপিব লাগে আৰু কন্যা সন্তানৰ বয়স 1 বছৰ হ'লে SSYৰ অধীনত একাউণ্ট খুলিব লাগে। এই প্ৰকল্পত এবছৰত 250 টকাৰ পৰা আৰম্ভ কৰি বছৰি সৰ্বাধিক 1,50,000 টকালৈকে বিনিয়োগ কৰা সম্ভৱ। যদি শিশুটিৰ বয়স 21 বছৰ হয় আৰু প্ৰকল্পৰ ধন উলিয়ালে তেন্তে সৰ্বাধিক 15 লাখ টকা পৰ্যন্ত পাব পাৰে। আনহাতে যদি ছোৱালীজনীৰ বয়স 15 বছৰ হয় তেন্তে প্ৰয়োজন অনুসৰি বিনিয়োগ কৰা ধনৰ 50% উলিয়াব পাৰিব। কন্যা ভাৰতীয় নাগৰিক হ'ব লাগিব। কেৱল তেওঁৰ আইনী অভিভাৱকে SSYৰ সুবিধা পাব। মূলত আঁচনিৰ একাউণ্ট ভাৰতীয় ষ্টেট বেংকত খোলা হয় যদিও SSY একাউণ্টত অন্য ৰাজ্যিক বেংক আৰু ডাকঘৰত খুলিব পাৰিব। ইয়াৰ বাবে শিশুটিৰ পৰিচয় পত্ৰ, জন্মৰ প্ৰমাণ পত্ৰ, পিতৃ মাতৃৰ পৰিচয় পত্ৰৰ প্ৰয়োজন। বৰ্তমান এই আঁচনিত বছৰি 7.6% হাৰত সুদ বেংকে দিছে। দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। তাজমহল আৰু কুতুব মিনাৰ ভাঙি মন্দিৰ নিৰ্মাণ কৰিলে এবছৰৰ দৰমহা দান দিবলৈ সাজু বিধায়ক ৰূপজ্যোতি কুৰ্মী। ৰূপজ্যোতি কুৰ্মীৰ এই মন্তব্য ৰাজ্যত বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। ৰাষ্ট্ৰীয় শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদে মোগল সাম্ৰাজ্যৰ অধ্যায় বাদ দি দ্বাদশ শ্ৰেণীৰ ইতিহাস গ্ৰন্থকে ধৰি বিভিন্ন শ্ৰেণীৰ বাবে গ্ৰন্থসমূহ সংশোধন কৰাৰ পিছত বিজেপি বিধায়ক ৰূপজ্যোতি কুৰ্মীক দেখা চৰম ৰূপত। বিধায়কগৰাকীয়ে এই কাৰ্যক সমৰ্থন কৰাই নহয়, মোগলৰ সভ্যতাৰ স্মাৰক তাজমহল আৰু কুতুব মিনাৰ ভাঙি মন্দিৰ নিৰ্মাণ কথাও ক'লে। বিধায়কগৰাকীয়ে কয়, মোগল থাকিব লাগিব, শেষৰ ফালে থাকিব লাগিব। মোগল হৈছে আগ্ৰাসনকাৰী, আমাৰ ধ্বংসকাৰী। NCERT সিদ্ধান্তক আদৰণি জনাইছোঁ। কুৰ্মীৰ মতে মোগলৰ সলনি দেশৰ বা অসমৰ অন্য বীৰসকলে স্থান পাব লাগে। তাজমহলৰ কুতুব মিনাৰ ভাঙি পৃথিৱীৰ আটাইতকৈ ডাঙৰ মন্দিৰ বনাব লাগে। এই মন্দিৰৰ বাবে প্ৰয়োজনত মোৰ বিধায়কৰ এবছৰৰ দৰমহা দান দিবলৈ মই সাজু। দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। বৃদ্ধি নহ'ব নেকি অংগনবাড়ী কৰ্মীৰ পাৰিতোষিক? বিভাগীয় মন্ত্ৰী অজন্তা নেওগে ক'লে এইদৰে। বিধানসভাত কি উত্তৰ দিলে বিভাগীয় মন্ত্ৰী অজন্তা নেওগে? বৃদ্ধি নহ'ব নেকি অংগনবাড়ী কৰ্মীৰ পাৰিতোষিক? বিধানসভাত কি উত্তৰ দিলে বিভাগীয় মন্ত্ৰীয়ে? অংগনবাড়ী কৰ্মী আৰু সহায়িকাসমূহে বৰ্তমানত লাভ কৰি থকা মাহিলী পাৰিতোষিক বৃদ্ধি পাবনে বুলি বিধানসভাত উত্থাপিত প্ৰশ্নৰ উত্তৰ দিছে বিভাগীয় মন্ত্ৰী অজন্তা নেওগে। এইদৰে সংসদ শিশু উন্নয়ন সেৱা আঁচনিখন কেন্দ্ৰীয় চৰকাৰৰ আঁচনি। সেয়েহে অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ পাৰিতোষিক বৃদ্ধিৰ বিষয়টো কেন্দ্ৰীয় চৰকাৰৰ সিদ্ধান্তৰ ওপৰত নিৰ্ভৰ কৰে। অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ পাৰিতোষিক বৃদ্ধিৰ বাবে বৰ্তমান অসম চৰকাৰে কোনো ব্যৱস্থা হাতত লোৱা নাই যদিও বৰ্তমান অংগনবাড়ী কৰ্মী সহায়িকাসকলক পৰ্যায়ক্ৰমে অৱসৰকালীন সাহায্য হিচাপে অংগনবাড়ী কৰ্মীক 4 লাখ টকা, ক্ষুদ্ৰ অংগনবাড়ী কেন্দ্ৰৰ কৰ্মীক 3 লাখ টকা আৰু সহায়িকাক 2 লাখ টকাকৈ দিয়াৰ ব্যৱস্থা কৰা হৈছে। দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। অখিল গগৈৰ গাখীৰ সোৱাদ দাঁত সৰাই নাই, বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ এই মন্তব্য। শিৱসাগৰৰ বিধায়ক অখিল গগৈক গালি পাৰি জীয়াই আছে বিজেপি বিধায়ক ৰূপজ্যোতি কুৰ্মী। অখিল গগৈ শিৱসাগৰৰ বিধায়ক অখিল গগৈক গালি পাৰি জীয়াই আছে বিজেপি বিধায়ক ৰূপজ্যোতি কুৰ্মী। ৰূপজ্যোতি কুৰ্মীৰ প্ৰথম আৰু প্ৰধান কাম হৈছে অখিল গগৈক গালি পৰা। এই মন্তব্য অখিল গগৈৰ। অখিল গগৈক লগ পালে গালি পাৰিম বুলি ৰাজনীতিত জীয়াই থাকিবলৈ ৰূপজ্যোতি কুৰ্মীয়ে দায়িত্ব পালন কৰা বুলি মন্তব্য কৰে অখিল গগৈয়ে। অখিল গগৈৰ এনে মন্তব্যৰ বিপৰীতে ৰূপজ্যোতিৰ মন্তব্য। কোন অখিল গগৈ? মই চিনি নাপাওঁ। যদি অসমৰ বিধায়ক অখিলৰ কথা কৈছে তেন্তে অখিল গগৈ এগৰাকী কেৰেক ব্যক্তি, তেওঁৰ কথা মই ক'ব লাগে বুলি নাভাবোঁ। বিপৰীতে কওঁ যে 5 বাৰ মই বিধায়ক। অখিল গগৈ এবাৰলৈ জয় হৈছে, য'ত ৰাজনীতি পথাৰত একেবাৰে কেঁচুৱা। অখিল গগৈ গাখীৰ খোৱা দাঁত সৰাই নাই। তেনে এগৰাকী ব্যক্তিৰ পৰা মোৰ জানিব আৰু শিকিব লগা একো নাই। দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। কৰোনাৰ বিধ্বংসী ৰূপ। এইখন ৰাজ্যত 24 ঘণ্টাত নতুনকৈ 711 জন আক্ৰান্ত, 4 জন নিহত। মহাৰাষ্ট্ৰত আকৌ এবাৰ কৰোনাই সন্তাসৰ সৃষ্টি কৰিছে। যোৱা 24 ঘণ্টাত ৰাজ্যত নতুনকৈ 711 গৰাকী লোক কভিডত আক্ৰান্ত হৈছে, যিটো পূৰ্বৰ দিনতকৈ প্ৰায় 184% বেছি। ৰাজ্য চৰকাৰৰ পৰা পোৱা তথ্য অনুসৰি 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈছে 4 জন লোকৰো মৃত্যু হৈছে। সোমবাৰে ৰাজ্যত মুঠ 248 জন লোক কৰোনাত আক্ৰান্ত হৈছিল। বিগত 7 দিনত ৰাজ্যত কৰোনাত আক্ৰান্ত হৈ মৃত্যু হোৱাৰ লোকৰ সংখ্যা হ'ল 11 জন। ৰাজ্যৰ কৰোনাৰ মৃত্যু হাৰ 1.82%।
ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী তানাজী সাৱন্তই মঙলবাৰে কয় যে অহা সপ্তাহত কৰোনা সন্দৰ্ভত চৰকাৰে মকডিল কৰিবলৈ ওলাইছে। কেন্দ্ৰীয় চৰকাৰৰ পৰা পোৱা নিৰ্দেশনা মানি অহা সপ্তাহত অৰ্থাৎ 13-14 এপ্ৰিলত বিশেষ মকডিলৰ আয়োজন কৰি আমাৰ প্ৰস্তুতি আৰু কৰোনাৰ পৰা হাত সাৰিবলৈ ব্যৱস্থা। ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী তানাজী সাৱন্তই মঙলবাৰে কয় যে অহা সপ্তাহত কৰোনা সন্দৰ্ভত চৰকাৰে মকডিল কৰিবলৈ ওলাইছে। কেন্দ্ৰীয় চৰকাৰৰ পৰা পোৱা নিৰ্দেশনা মানি অহা সপ্তাহত অৰ্থাৎ 13-14 এপ্ৰিলত বিশেষ মকডিলৰ আয়োজন কৰি আমাৰ প্ৰস্তুতি আৰু কৰোনাৰ পৰা হাত সাৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। উল্লেখ্য যে মঙলবাৰলৈকে ৰাজ্যত ৩,৭৯২ জন সক্ৰিয় কৰোনাৰ আক্ৰান্ত ৰোগীৰ সংখ্যা। বিশেষ কথাটো হ'ল যোৱা 7 দিনত ৬২% বৃদ্ধি দেখা গৈছে। মুম্বাইতো যোৱা ২৪ ঘণ্টাত ২১৮ জন নতুনকৈ ক'ভিড-19ত আক্ৰান্ত লোক পোহৰলৈ আহিছে। অৱশ্যে এই সময়ছোৱাত কোনো লোকৰ মৃত্যু হোৱা নাই। মুম্বাইত যোৱা ২৪ ঘণ্টাত ১,৬৫৫ জন লোকৰ ক'ভিড টেষ্ট কৰা হৈছে। বৰ্তমান মুম্বাইত ১,১৬২ জন সক্ৰিয় কৰোনা আক্ৰান্ত ৰোগী, আনহাতে পজিটিভৰ হাৰ ১৩.১৭% বৃদ্ধি পাইছে।